Hello everyone, very good evening to all of you. So welcome to Advait IAS Academy YouTube channel. So আজি আমি ডিসকাশন কৰিম Vedic Age or যিমানখিনি PYQ আছে বেছি নহয় 13টা PYQ লৈ আহিছো UPSC বা APSC বা তেনেকুৱা ধৰণৰ কোৱেশ্চন আমি এক্সপেক্ট কৰিব পাৰো। তো এটা আমি আভাস দিবলৈ চেষ্টা কৰিম যে একচুয়ালি পৰীক্ষাত কেনেকুৱা ধৰণৰ কোৱেশ্চন হ'ব পাৰে। ঠিক আছে, যেনেকৈ মই লাষ্ট PYQ এটা ডিসকাশন কৰিছিলো ইন্ডাছ ভেলী চিভিলাইজেশনৰ ওপৰত, তেনেকৈ আজি যেহেতু কালি আমাৰ Vedic Age or পাৰ্ট 1 পাৰ্ট 2 কমপ্লিট হৈছে, কালি পাৰ্ট 2 মই কমপ্লিট কৰিছো, লেটাৰ Vedic কমপ্লিট হৈছে, গতিকে সেইখিনিৰ ওপৰত আমি কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে চাম। ঠিক আছে, আৰু প্ৰিলিমছত ওয়েটেজ বহুত কম, এটা কোৱেশ্চন আহিব পাৰে নাহিবও পাৰে। তো আহিলে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে বা আগতে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে Vedic Ageৰ ওপৰত মই তেনেকৈ সেগ্ৰিগেট কৰি পেলাই লৈ আহিছো। সো আপোনালোকে ভাবো যে এটা আভাস পাব। ঠিক আছে, তো যিমান পাৰো প্ৰিসাইজলি ক্লাছটো কম সময়ৰ ভিতৰত কমপ্লিট কৰিবৰ কাৰণে চেষ্টা কৰিম। তো লেটস ডিসকাস দি ফাৰ্স্ট কোৱেশ্চন। অসমীয়া আৰু ইংলিছ দুটা মাধ্যমতে আছে, আপোনালোকে পাব। ঠিক আছে, তো প্ৰথম কোৱেশ্চনটো চাওক যে দি ঋগবেদিক পিপল। তো আপোনালোকে নিজে নিজে কমেন্ট কৰিব পাৰিব কমেন্ট সেকশনত। আৰু যিসকলে অফলাইন চাব, ঠিক আছে, লাইভ হোৱাৰ পিছত যোনে অফলাইন চাব, তো তেওঁলোকেও কমেন্ট সেকশনত কমেন্ট কৰিব পাৰে। ওকে, যে এই সিৰিজ মই লৈ আহিছো এনচিয়েন্ট ইণ্ডিয়া, এইটো আপোনালোকৰ কাৰণে বেনিফিচিয়েল হৈছে নে নাই হোৱা। ঠিক আছে, তো তেতিয়া আমাক এনকাৰেজ কৰিব আৰু এনেকুৱা ধৰণৰ MCQ বা এনেকুৱা ধৰণৰ ক্লাছ আমি লৈ আহিবৰ কাৰণে। ঠিক আছে, so that's why it's my humble request to all of you, আপোনালোকে কেনেকুৱা পাইছে ক্লাছবোৰ কৰি পেলাই Advait IASত ইউটিউব চেনেলত, বা এনচিয়েন্ট ইণ্ডিয়া যিটো সিৰিজ মই লৈ আহিছো এইটো আপোনালোকৰ কাৰণে বেনিফিচিয়েল হৈছে নে নাই হোৱা সেইটোৰ ওপৰত আপোনালোকে কমেন্ট কৰিব। যোনে অফলাইন চাব তেওঁলোকেও কমেন্ট কৰিব পাৰে। ওকে, তো পজিটিভ ফিডবেক ওকে এণ্ড কনষ্ট্ৰাকটিভ ক্ৰিটিচিজম ইজ অলৱেজ ৱেলকাম। ফাইন, তো প্ৰথম কুৱেশ্যনটো আমি চাম যে দি ঋগবেদিক পিপল ইউজ দি ফলোইং মেটেলছ, কোনটো মেটেল তেওঁলোকে ইউজ কৰিছিলে। তো ঋগবেদিক বুলি ক'লে আমি কোনটো পিৰিয়ডৰ কথা ক'ম, দি আৰ্লি বেদিক পিৰিয়ড, আৰ্লি বেদিক। কেছো নো, তো এইটো আমাৰ টাইম টেবুলটো কি আছিলে যে 1500 BC পৰা 1000 BC লৈকে আছিলে। কেছো নো, কালি আমি এইখিনি পঢ়িছো। তো ঋগবেদিক পিৰিয়ডত মানুহে আইৰণ ইউজ কৰিছিল নে? সো দেয়াৰ ৱাজ নো ইউজ অফ আইৰণ, আইৰণ ডিস্কভাৰ হোৱাই নাছিলে। আইৰণ ডিস্কভাৰ কেতিয়া হৈছিলে, যিটো আমাৰ 1000 BCত আমাৰ কি হৈছিলে যে আইৰণ ডিস্কভাৰ হৈছিলে। ওকে, সো আৰ্লি বেদিকত আমাৰ মানুহে তেনেকে আইৰণ ইউজ কৰা নাছিলে, গতিকে আমি কি ক'ব পাৰো যে অপশ্যন 3 টো য'ত য'ত আছে আই কেন ইলিমিনেট অপশ্যন 3। ওকে, বাট গোল্ড এণ্ড চিলভাৰ মানুহে কি কৰিছিলে, ইউজ কৰিছিলে কিন্তু ঋগবেদিক পিৰিয়ডত। ওকে, গোল্ড এণ্ড চিলভাৰ ইউজ, কপাৰ ব্ৰঞ্জ তেওঁলোকে ঋগবেদিক পিৰিয়ড বা আৰ্লি বেদিক পিৰিয়ড তেওঁলোকে ইউজ কৰিছে। এইটো এবাৰ প্ৰিভিয়াছলি অহা কুৱেশ্যন হয়, কোনটো ইয়াৰত আহিছে সেইটো মই লিখা নাই, বাট ইট ৱাজ আস্কড আৰ্লিয়াৰ। ওকে, সো এনেকৈ আমাৰ কুৱেশ্যনবোৰ সুধিব। তো ইয়াৰ আনচাৰটো কি হ'ব, বি ইজ দি কাৰেক্ট আনচাৰ। বুজি পাইছোনে? তো এতিয়া আমি যদি কওঁ যে গোল্ডক কি বুলি কৈছিলে বা চিলভাৰক কি বুলি কৈছিলে, তো গোল্ড ৱাজ নৌন এজ হিৰণ্য, ঋগবেদত মেনশ্যন আছে এইটো, এণ্ড চিলভাৰ ৱাজ নৌন এজ ৰাজাতা। ওকে, এইকেইটা কথা আপোনালোকে মনত ৰাখিব যে গোল্ডক কি বুলি কৈছিলে আৰু চিলভাৰক কি বুলি কৈছিলে। ইজ মেনশ্যন ইন ঋগবেদা, বেদত আমাৰ মেনশ্যন আছে। ঠিক আছে, সো ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব, আমাৰ কুৱেশ্যন নম্বৰ 1ৰ কাৰেক্ট আনচাৰটো বি, আইৰণ ৱাজ নট ইউজড ইন আৰ্লি বেদিক বা ঋগবেদিক পিৰিয়ড। কাৰণ আইৰণ ডিস্কভাৰ আমাৰ কেতিয়া আছে, লেটাৰ বেদিক 1000 BC পাছত। ওকে, তেতিয়াত আমি দেখিছিলো যে কি, যে যিটো ঋগবেদিক পিৰিয়ড বা আৰ্লি বেদিক পিৰিয়ড যিটো প্ৰাইমেৰী অকুপেশ্যন কি আছিলে, ইন ঋগবেদিক পিৰিয়ড প্ৰাইমেৰী অকুপেশ্যনটো কি আছিলে, ইকনমি বেছটো কি আছিলে, পেষ্টৰেল ইকনমি আছিলে। ইয়াতে আমাৰ ইকনমি বেছটো কি আছিলে, পেষ্টৰেল ইকনমি আছিলে। ইয়েছ অৰ নো, পেষ্টৰেল ইকনমি, পশুপালন প্ৰাইমেৰী, এইটো কি আছিলে, প্ৰাইমেৰী আছিলে। বাট বিকজ অফ ডিস্কভাৰী অফ আইৰণ ডিস্কভাৰ হোৱাৰ লগে লগে পেষ্টৰেল ইকনমিটো কি হৈ যায়, ছেকেণ্ডেৰী হৈ যায়, আৰু লেটাৰ বেদিকত সেইটো কি হৈ পৰে, এগ্ৰিকালচাৰ বিকাম দি প্ৰাইমেৰী অকুপেশ্যন। ওকে, বিকজ অফ ডিস্কভাৰী অফ আইৰণ ডিস্কভাৰৰ কাৰণে কি হৈছিলে, আমি লাষ্ট ক্লাছত ডিছকাশ্যন কৰিছিলো যে দে had made various equipments like plow, like axe, আৰু সেইবোৰ ইউজ কৰি পেলাই তেওঁলোকে they were able to clear forest ক্লিয়াৰ কৰিবৰ কাৰণে তেওঁলোক সক্ষম হৈছিল, আৰু যাৰ কাৰণে তেওঁলোকে কৰিবলৈ সক্ষম হৈছে যে বেছিভাগ লেণ্ড তেওঁলোকে খেতিৰ অধীনত আনিবৰ কাৰণে বা খেতি কৰিবৰ কাৰণে তেওঁলোকে ইউজ কৰিব পাৰিছিল। ওকে, সো দিছ ৱাজ দি এক্সপ্লেনেশ্যন ৰিগাৰ্ডিং আইৰণ, ইউজেছ অফ আইৰণ। সো আইৰণ ইউজ কৰাৰ লগে লগে আমি কি দেখা পাইছিলো যে ইন দি
Vedic Age societal eta change aisile, economic eta change aisile. Okay, so hekhini ami last class moi discussion korisilu, hope ebar apunaloke tai lobo. So this is answer to amar ki hobo, correct answer to, this is the correct answer. Jodi karba kiba doubt ase apunaloke comment section ot comment koribo pare. Okay, karba jodi kiba doubt ase regarding this question, so you can comment on the comment section. Next question to ami jodi sao, question number 2. Okay, so karba jodi kiba doubt thake apunaloke kori jabo je with reference to the difference between the culture of Vedic Aryans and later Vedic Indus Valley. So a question to clap kori khudise amar Indus Valley aru kihor logot khudise sa question to Indus Valley people aru Vedic mane Vedic Age aru amar Indus Valley duita clap kori pelai khudise. Gotike ei question to solve koribo karone amak duita time or বিষয় আমাৰ knowledge থাকিব লাগিব, then only we will able to solve it. So এবাৰ question to ক'ত খুদিছে আমাৰ UPSC, ঠিক আছে, with reference to the difference between the culture of Vedic Aryans and Indus Valley people, which of the following statement is are correct? This statement correct আমাক খুদিছে. Fine. So Vedic Aryans use coat of mail and helmet in the warfare, whereas the people of Indus Valley civilization did not leave any evidence of using them. Okay, so Indus Valley civilization মানুহে তেনেকুৱা ধৰণৰ কোনো warfare related equipments use নাই কৰা বুলি কৈছে. Okay, so come to question number 2. Vedic Aryans knew gold, silver, copper, whereas Indus Valley people knew only copper and iron. So IVC people le iron বিষয়ে জানিছিল নে? যদি Vedic Age মানুহে জনা নাই, early Vedic মানুহে জনা নাই, তো IVC মানুহ iron বিষয়ে জনা নাছিল, গতিকে আমি এই স্টেটমেন্ট আমি ইনকারেক্ট কৰিব পাৰি, ঠিক আছে, বিকজ Indus Valley civilization মানুহে iron ইউজৰ বিষয়ে জনা হোৱা নাছিলে, নাজানিছিলে, গেটিং। সো হেতু হোৱাৰ লগে লগে I can eliminate, মই এতিয়া অপশন A and option C I can eliminate. Okay, the Vedic Aryans had domesticated horses, whereas there is no evidence of Indus Valley people being aware of this animal. Okay, Vedic people horse domesticate korise boli koise. Okay, so what will be the correct answer of this? আপোনালোকে যদি অসমীয়াত চাব বিচাৰে কোৱেশ্চনটো অসমীয়াটো পাব, ঠিক আছে, দিস ইজ দি আসামিজ ভাৰ্জন অফ দি কোৱেশ্চন। Vedic আৰ্য আৰু হিন্দু উপত্যকাৰ লোকসকলৰ সংস্কৃতিৰ মাজত থকা পাৰ্থক্যৰ সন্দৰ্ভত তলৰ কোনটো বা কোনবোৰ বিবৃতি শুদ্ধ হয় আমাক ক'ব লাগে। তো এইটো যদি মই কওঁ যে তেওঁলোকে লোহাৰ ব্যৱহাৰৰ বিষয়ে জনা নাছিল, জনা নাছিলে হিন্দু সভ্যতাৰ মানুহে, so that's why this statement is wrong. Okay, so হেতু হোৱাৰ লগে লগে I can eliminate these two options. Okay, but Vedic আৰ্যসকল আমি জানো যে they were use horses, ঘোঁৰা তেওঁলোকে কৈছিলে, but হিন্দু সভ্যতাৰ মানুহে বা হিন্দু উপত্যকাৰ লোকসকলে এই ঘোঁৰাৰ বিষয়ে জনা নাছিল বুলি, এইটো এটা কাৰেক্ট অপশন হয়, and this is also correct answer. আমাৰ কাৰেক্ট আনসাৰটো হ'ব 1 and okay, কাৰণ ইয়াতে মই ক'ব পাৰোঁ যে যিসকল IVC পিপল আছিলে বা আমাৰ হিন্দু উপত্যকাৰ লোকসকল কি আছিলে, দেয়াৰ হিন্দু উপত্যকাৰ লোকসকল আছিলে they were শান্তিপ্ৰিয়, they were peace loving people, peace loving. হিন্দু সভ্যতাত তেনেকুৱা ধৰণৰ কোনো ৱাৰ কথা আমি পঢ়িবলৈ পোৱা নাই, ঠিক আছে, তো সেইফালৰ পৰা যদি কওঁ যে ষ্টেটমেণ্ট 1টো মই কাৰেক্ট ক'ব পাৰোঁ। যেতিয়া আপোনালোকে যেতিয়া এইটো পঢ়িব মানে হিন্দু উপত্যকাৰ সভ্যতাৰ বিষয়ে যেতিয়া আমি পঢ়িম, Indus Valley civilization বিষয়ে যেতিয়া পঢ়িম, আপোনালোকে দেখিব যে তাত কোনো ৱাৰৰ কথা তেনেকৈ মেনশ্যন নাই, that's why সেইফালৰ পৰা আমি ক'ব পাৰোঁ যে statement 1টো কাৰেক্ট হয়। Okay, and statement 3 is also correct. Okay, but statement 2 to incorrect, কাৰণ যদি later Vedic মানুহে early Vedic মানুহে যদি আইৰণৰ বিষয়ে জনা নাছিলে, তো IVC মানুহে কেনেকৈ জানিব? Yes or no? So that's why এই statementটো আমাৰ কাৰণে কি হৈ যাব? Okay, so ইয়াৰ correct answer টো কি হ'ব? This B the correct answer. Okay, so এনেকুৱা ধৰণৰ question কিন্তু পৰীক্ষাত আহিছে, so সেইকাৰণে আমাৰ মই যে কৈছিলোঁ আমি বস্তুবোৰ একদম chronologically মনত থাকিব লাগিব যে কেনেকৈ ডেভেলপমেণ্ট হৈছে from Stone Age to Indus Valley civilization, from Indus Valley civilization to
আৰ্লি ভেদিক পিৰিয়ড টু লেটাৰ ভেদিক পিৰিয়ড এই যে ডেভেলপমেণ্টটো চেঞ্জ হৈছে সেই বিষয়ে কিন্তু আমাৰ প্ৰপাৰ নলেজ থাকিব লাগিব দেন অনলি আমি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পৰীক্ষাত কৰিব পাৰিম আদাৰৱাইজ কৰিব নোৱাৰিম ঠিক আছে কাৰণ কুৱেশ্যনটো কেনেকৈ সুধিছে ইয়াতে ভেদিক এজ আৰু ইণ্ডাছ ভেলী চিভিলাইজেশ্যন দুইটা টাইম মিলাই পেলাই এটা কুৱেশ্যন ছেট কৰিছে ঠিক আছে তো গতিকে এতিয়াৰ পৰা কুৱেশ্যনবোৰ আমি তেনেকুৱা ধৰণৰ কুৱেশ্যন এক্সপেক্ট কৰিম ইভেন ইন APSC অলছো ঠিক আছে তো নেক্সট কুৱেশ্যনটো আমি চাম কুৱেশ্যন নম্বৰ 3 দি ৰিলিজন অফ আৰ্লি ভেদিক আৰিয়ানছ ৱাজ প্ৰাইমেৰিলি ওৱান অফ তো আৰ্লি ভেদিকৰ মানুহে কেনেকুৱা ধৰণৰ তেওঁলোকৰ ধৰ্মটো কেনেকুৱা আছিলে তো প্ৰাৰম্ভিক বৈদিক আৰ্যসকলৰ ধৰ্ম মূলতঃ কি আছিল ওকে যেটো আৰ্লি ভেদিক ৰিজন আছিলে ওকে আৰ্লি ভেদিক এটো আমাৰ টাইম পিৰিয়ডটো কি আছিলে ফ্ৰম এটো সদায় মনত ৰাখিব যে টাইম পিৰিয়ডটো আমাৰ মনত ৰাখিব ফ্ৰম 1500 BC 1000 লৈকে আছিলে এইখিনিত আমাৰ ৰিলিজিয়নটো কেনেকুৱা আছিলে ওকে তো মই এটা অপচন কিটা চাই যদি মই কৰিব যাও ওকে তো ইমে worship of nature and bhakti তো নেচাৰ worshipটো তেওঁলোকে কৰিছিলে এটো এটা কাৰেক্ট হয় ঠিক আছে মানে এ পাৰ্টটো কাৰেক্ট হয় দিস পাৰ্ট ইজ কাৰেক্ট বাট ভক্তি ওয়াজ নট देयर ভক্তিটো আমাৰ কেতিয়া আহিছিলে পোষ্ট বেদিক অলপ দেৰিকে আহিছে দি কনসেপ্ট অফ ভক্তি এই যেটো কনসেপ্ট ভক্তি কনসেপ্টটো আমাৰ কেতিয়া আহিছে পোষ্ট বেদিক বেদিক পিৰিয়ডৰ পিছত আহিছে গতিকে এটো মোৰ ষ্টেটমেন্টটো কি হ'ব পাৰ্শিয়ালি কাৰেক্ট পাৰ্শিয়ালি ইনকাৰেক্ট গতিকে ষ্টেটমেন্ট এটো মোৰ ইনকাৰেক্ট হ'ব ভক্তিটো হ'বই নোৱাৰে I can eliminate option B also কাৰণ ভক্তি কনসেপ্টটো কেতিয়া আহিছে পোষ্ট বেদিক লেটাৰ বেদিকৰ পাছত আহিছে বহুত পাছত আহিছে ইমেজ worship and যজ্ঞ and worship of nature and যজ্ঞ গতিকে তেওঁলোকে স্যাক্ৰিফাইসবোৰ কৰিছিলে যজ্ঞবোৰ কৰিছিলে এটো আমি এভিডেন্স পাইছো আৰু তেওঁলোকে নেচাৰ worship কৰিছিলে নেচাৰ worship মানে কি যে তেওঁলোকে মেইনলি আমি ডিসকাশন কৰিছিলো না ক্লাছত যে মেইনলি তেওঁলোকে কাক পাতিছিলে অগ্নি ইন্দ্ৰ বৰুণা এই সকলক তেওঁলোকে worship কৰিছিলে এই সকল কি আছিল নেচাৰ ফোৰ্স আছিল হয়নে নেচাৰ ফোৰ্স আছিল গতিকে আমি ক'ব পাৰো যে অপচন ডি ইজ দি কারেক্ট আনসার কোয়েশ্চন নাম্বার 3 টু আনসারটো কি হ'ব আমাৰ ডি টু কারেক্ট আনসার হ'ব তাক এইখিনি বস্তু মই ক্লাছত ডিসকাশন কৰিছো এই 40 মিনিটৰ যেটো ক্লাস বা 39 মিনিটৰ যেটা ক্লাস অলৰেডি মই কৰিছো তাত আপোনালোকে ভালকে পাই যাব যদি কোনোবাই কৰিব পৰা নাই মই যিমান পাৰো প্ৰিসাইসলি ক্লাসটো কৰিছো আৰু সেইখিনিৰ পৰা বেস কৰি পেলাই কেনেকৈ আমি কোয়েশ্চনটো সলভ কৰিব পাৰিছো না নাই পৰা হেতুৱে ডিসকাশন কৰিব আহিছো একচুয়ালি ক্লাসটো আপোনালোকৰ কাৰণে বেনিফিট হয় নে নহয় ইমান কমকে আমি পঢ়িছো ঠিক আছে গতিকে মই কৈছো যে worship of nature to আমি আৰ্লি বেদিকত আমি পঢ়িছো যে আৰ্লি বেদিকত মানুহে কি পূজা কৰিছিল বা worship কৰিছিল নেচাৰ worship কৰিছিল তেওঁলোকে অগ্নি বৰুণা ইন্দ্ৰ এই সকলক পূজা কৰিছিল আৰু তেওঁলোকে স্যাক্ৰিফাইসবোৰ তেতিয়া লাহে লাহে স্টাৰ্ট কৰিছিল বাট ভক্তি কনসেপ্টটো তেতিয়া অহাই নাছিল that's why I can eliminate আৰু ইমেজ worshipটো নাছিল তেতিয়া no image worship was there ঠিক আছে তো এটা কারেক্ট আনসারটো কি হ'ব প্ৰকৃতি পূজা আৰু যজ্ঞত কারেক্ট আনসার নাম্বার 32 ঠিক আছে কারবার ডাউট আছে নেকি এনি ডাউট বা যদি কিবা কমেন্ট কৰিছে Now come to question number 4. In the context of the ancient Indian history, the terms Sabha and Samiti, Sabha Committee, our democratic assembly কথা আমি ডিসকাশন কৰিছিলো আৰ্লি বেদিক এন্ড লেটাৰ বেদিকত কি কি আছিল হেকিটা আমাৰ কি আছিল আমি ডিসকাশন কৰিছিলো যে সভা আছিল কমিটি ওকে ডাটা এন্ড গানা আছিল এসো নো একিটা কেতিয়া আছিল এটা আমাৰ আছিল ডিউৰিং আৰ্লি বেদিক ওকে লেটাৰ বেদিকত কি হয় যে বিধাতাটো তোমাৰ ডিসএপিয়াৰ হৈ যায় লেটাৰ বেদিকত এটো নাইকিয়া হৈ যায় বিধাতাটো নাইকিয়া হৈ যায় আৰু আৰ্লি বেদিকত ওমেনক পাৰ্টিসিপেট কৰিব দিছিল সভা আৰু কোট বিধাতাত লেটাৰ বেদিকত ওমেন পাৰ্টিসিপেশনটো আমি একেবাৰে কি কৰিলো ৰিমুভ কৰি দিলো অতৰাই দিলো গতিকে ওমেনৰ যিখিনি পলিটিক্যাল ৰাইট বা এডুকেশনৰ ৰাইট আছিল লেটাৰ বেদিকত নাইকিয়া হৈ যায় শুনো সো এতিয়া মই কোৱেশ্চনটো কি কৰিছে যে সভা সমিতি কথা কৰিছে যে সভা কি আছিল আৰু কমিটি কি আছিল আমি হেতু চাব লাগে
Okay, tribal assemblies with judicial and deliberative functions. Taxation categories in early Vedic. So early Vedic taxation কথাটো আছিলে জানো? There was no issue of taxation. Taxation কথা নাছিলে কিন্তু কথাটো আমাৰ কেতিয়া আহিছে? In the later Vedic period, যেতিয়া মানুহে agriculture কৰিবলৈ ললে, because of agriculture কি হৈছিলে যে আমাৰ trade and commerce prosper হৈছিলে, মানুহে export কৰিছিলে agriculture commodities বোৰ, and because of that মানুহৰ economic empowerment হৈছিলে আৰু লাহে লাহে কি হৈছিলে জনপদা গঠন হৈছিলে। yes or no? জনপদা গঠন হৈছিলে, ৰজাই এটা পাৰ্টিকুলাৰ এৰিয়াত ৰুল কৰিব ললে, ঠিক আছে, সেইকাৰণে ৰজাই টেক্স ল'ব ললে। গতিকে টেক্সেশ্যনৰ কথাটো আমাৰ আৰ্লি ভেদিকত নাছিলে, গতিকে আই কেন ইলিমিনেট অপশ্যন বি। ডিফাৰেণ্ট টাইপছ অফ ভেদিক চেক্ৰিফাইচেছ, চেক্ৰিফাইচৰ লগত সভা সমিতিৰ কোনো কথা নাছিলে। অ'কে, সভা সমিতিত তোমাৰ তেনেকুৱা টেক্সেশ্যনৰ কোনো কথা নাছিলে। অ'কে, একচুৱেলি সভাখন কি আছিলে? সভা ৱাজ, মই যদি কওঁ, ইট ৱাজ এ এছেম্বলি অফ এল্ডাৰ্ছ। এছেম্বলি অফ এল্ডাৰ্ছ, সমাজৰ ডাঙৰ ডাঙৰ মানুহসকল তাতে আছিলে। কমিটিয়ে কি কৰিছিলে? সমিতিয়ে কিছুমান ইম্পৰ্টেণ্ট ডিচিশ্যন লৈছিলে, চাম ইম্পৰ্টেণ্ট সমিতি। অ'কে, সমিতিয়ে কি কৰিছিলে? চাম ইম্পৰ্টেণ্ট ডিচিশ্যন কিছুমান লৈছিলে ৰজাক, ইম্পৰ্টেণ্ট ডিচিশ্যনছ। অ'কে, যেনেকে ৱাৰ হ'ব নে পিচ হ'ব, বা ইলেকশ্যন অফ কিং। অ'কে, কিং কোন হ'ব, এইবোৰৰ লগত বিভিন্ন যিবোৰ ইম্পৰ্টেণ্ট ডিচিশ্যন আছিলে, সেই ইম্পৰ্টেণ্ট ডিচিশ্যনবোৰ কোনে লৈছিলে? কমিটিত লোৱা হৈছিলে। সভাখন কি আছিলে? ইট ৱাজ এছেম্বলি অফ এল্ডাৰ্ছ। অ'কে, চ' ডেটছ ৱাই আমি ক'ব পাৰোঁ যে ইয়াতে চেক্ৰিফাইচ বা তেনেকুৱা কোনো মিলিটাৰী ডিভিজনৰ কথা আমাৰ নাছিলে। চ' ইয়াতে কাৰেক্ট আনচাৰটো কি হ'ব? এ উইল বি দি কাৰেক্ট আনচাৰ। নম্বৰ 4 আনচাৰটো কি হ'ব? ট্ৰাইবেল এছেম্বলি আছিলে। সভা সমিতিবোৰ কি আছিলে আমাৰ? ট্ৰাইবেল এছেম্বলি আছিলে উইথ জুডিচিয়েল এণ্ড ডেলিভাৰেটিভ ফাংচন। ঠিক আছে, নম্বৰ 4। চাওক, যিখিনি পঢ়িছোঁ সেইখিনি বা কুৱেশ্যন চল্ভ হৈ গৈছে। ঠিক আছে, এইখিনি ক্লাছত মই ডিছকাশ্যন কৰিছিলোঁ আগৰ দুটা ক্লাছত, তাৰ পৰা আপোনালোকে যদি ভালকৈ চাই ইউ কেন চল্ভ ইট। এতিয়ালৈকে 4টা কুৱেশ্যন ডিছকাশ্যন কৰিছোঁ, 4টাই চল্ভ কৰিব পাৰিব কিন্তু। নেক্সট কাম টু কুৱেশ্যন নম্বৰ 5। অ'কে, চ' হুইচ অফ দ্য ফলোয়িং কাৰেক্টলি ডেছক্ৰাইব দি মিনিং অফ বালি? এইটো কি হয় সুধিছে, ইন দি ঋগবেদিক পিৰিয়ড। অ'কে, এই কুৱেশ্যনটো এবাৰ আমাৰ UPSCত এবাৰ সুধিছিলে, পিৰিয়ড সুধিছিলে, মই পাহৰি গৈছিলোঁ, এইটো সেইকাৰণে মই বাৰে বাৰে কৈ থাকোঁ যে আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবোৰ আমি চাব লাগিব যে কেনেকুৱা ধৰণৰ কুৱেশ্যন। অ'কে, ময়ো ক্লাছত মে বি এইটো কোৱা নাছিলোঁ চাগে। একচুৱেলি বালি ৱাজ হোৱাট? ইট ৱাজ এ ভলেণ্টাৰী অফাৰিং মেড বাই পিপল টু ৰাজা। এটা ভলেণ্টাৰী অফাৰিংছ আছিলে মেড বাই পিপল, মানুহে কাক দিছিলে? ৰজাক দিছিলে। অ'কে, অ'কে, আৰু ৰজাই প্ৰিষ্টসকলক কি দিছিলে? কিং গেভ দক্ষিণা। মই দক্ষিণা কথাটো কৈছিলোঁ, দক্ষিণা টু কাক দিছিলে? প্ৰিষ্টসকলক দিছিলে। বুজি পাইছোনে? কিং গেভ দক্ষিণা টু প্ৰিষ্ট। এই দক্ষিণা হিচাপে কি দিছিলে? গোল্ড, চিলভাৰ, ক্লথছ, ল্যান্ড, এটসেট্ৰা। ৰজাই কি দিছিলে? পুৰোহিতসকলক বা প্ৰিষ্টক কি দিছিলে? কিছুমান দক্ষিণা দিছিলে। আৰু ৰজাক যোনে দিছিলে, সাধাৰণ জনতাই যিবোৰ দিছিলে, সেইটো কি বুলি কৈছিলোঁ আমি? বালি বুলি। এ ভলেণ্টাৰী অফাৰিং মেড বাই পিপল, মানুহে ৰজাক দিছিলে, জনসাধাৰণে আগবঢ়োৱা এটা চেষ্টামূলক উপহাৰ, সেইটো কি আছিলে? বালি। মনত ৰাখিব এইটো। দক্ষিণাটো কোনে দিছিলে? ৰজাই দিছিলে, প্ৰিষ্টক দিছিলে। ঠিক আছে, ত' কুৱেশ্যন নম্বৰ 5ৰ আনচাৰটো কি হ'ব আমাৰ? বি কাৰেক্ট আনচাৰ। এইটো এবাৰ UPSC পৰীক্ষাত সুধিছে, কুৱেশ্যন আহে কিন্তু, ত' সেইকাৰণে কুৱেশ্যনবোৰ আমি চোৱাটো বহুত ইম্পৰ্টেণ্ট হৈ পৰে। ঠিক আছে, নেক্সট কাম টু কুৱেশ্যন নম্বৰ 6। বেটল অফ 10 Kings mentioned in the Rig Veda was fought on the banks of which? So battle of
10 Kings, a famous battle asile ekhon. So it was fought amar modern jikhon Rabi Nodi tar bank tar side. Okay, so correct answer to amar 6 answer to ki hobo direct question eta hoy. So here correct answer to amar ki hobo C hobo. Will be the correct. So jot besi explain koribo na lage tate moi besi explain kora nai. ঠিক আছে যাতে আমাৰ ক্লাসটো খুনকালে আমি শেষ কৰিব পাৰো কম সময় যাতে আমি বেছি কোৱালিটি কন্টেন্ট যাতে আমি ডিসকাস ঠিক আছে নেক্সট কোৱেশ্চনটো হ'ল যে with reference to the socio-economic life of Rigvedic people a period which was Gavishti. Okay, so etu eta important term hoy jeneke bali to eta important term hoy etu ki asile je জনসাধাৰণে ৰজাক দিয়া উপহাৰ দক্ষিণাটো কি আছিল ৰজাই পিছসকলক দিয়া উপহাৰ গোল্ড আছিল তাত সিলভাৰ আছিল ল্যান্ড আছিল ক্লথছ আছিল লাইক দ্যাট কেছনো আৰু ইয়াতে এটো কৈছে যে গাবিষ্টিটো কি হয় খুদিছে ওকে এটো কি হয় যে দিস ইজ এ সার্চ ফর কাউ অর warfare. Okay, so yeah, answer to here a search for cows or warfare is the correct. Number 7. Okay, এই টার্মবোৰ আমি অকমান জানিব লাগিব এনেকুৱা ধৰণৰ টার্মবোৰ ওপৰত কোৱেশ্চন কিন্তু খুদিছে সক প্ৰতিটো বস্তুটো ক্লাছত ডিসকাশন কৰা নহয় বাট এই টার্মবোৰ ওপৰত আমাৰ প্ৰিপাৰেচন হয় গতিকে PYQ পৰাও আমি কিছুমান প্ৰিপাৰেচন আমি কৰিব পাৰো যিবোৰ আমাৰ ক্লাছত থাকি যায় কিছুমান বস্তু আমাৰ ক্লাছত থাকি যায় যিবোৰ আগে পিছে পৰীক্ষাত খুদিছে গতিকে PYQ খিনি যদি আমি চাই দিও তেতিয়া আমাৰ যিখিনি লেফট আউট পোৰশন এই লেফট আউট পোৰশন খিনি আমাৰ কি হয় কভাৰ হয় সেইকাৰণে মই আফটাৰ ক্লাস আফটাৰ কমপ্লিশন অফ দি টপিক মই এনেকে PYQ বোৰ লৈ আহিছো যাতে এই লেফট আউট পোৰশন খিনি যাতে কি কৰিব পাৰো কভাৰ কৰিব পাৰো ঠিক আছে বুজি পাইছো তো দুটা টার্ম আজি আপোনালোকে গম পালে যেটো মই আগতে ডিসকাশন কৰা আছিল ক্লাছত one is your bali and another is that is your PYS okay important है question number 7 which of the following describe the status of discuss number 8 which of the following describe the status of women in the Rigvedic society Rigvedic society মানে early Vedic society মহিলা সকলৰ তলৰ কোনটো উক্তিয়ে তলৰ কোনটোৱে Rigvedic সমাজত মহিলাৰ মৰ্যাদা বৰ্ণনা কৰে তো early Vedic status of women was very ideal okay আমি যদি কওঁ যে early Vedic বা Rigvedic period মহিলা সকলৰ এটা ভাল স্টেটাস আছিল সমাজত সেইটো ওপৰত আমি ডিসকাশন কৰিম ইন ডিটেইলস আমি ক্লাছতো ডিসকাশন কৰিছিলো মহিলা সকলৰ নিজৰ সংগী বাছনি কৰাৰ কোনো অধিকাৰ নাছিল ওকে একচুয়ালি তেওঁলোকক কি দিয়া গৈছিল সেই সংগী বাছনি কৰাৰ অধিকাৰ দিয়া গৈছিল স্বয়ম্বৰ পাতিছিল লেটাৰ বেদিকত বন্ধ হৈছিল হয় না গতিকে ইয়া অপোজিট স্টেটমেন্টটো লিখিছে সো দ্যাটস ওয়াই statement A is incorrect no right no actually তেওঁলোকক right দিয়া গৈছিল Rigvedic গতিকে এটো মোৰ incorrect statement child marriage was a common and mandatory practice child marriage to আছিল জানো আছিল যদিও নাছিলে বাধ্যতামূলক নাছিলে কিন্তু কাৰণ আমাৰ তো early Vedic বা Rigvedic মানুহে generally matured age of women বিয়া হৈছিল গতিকে চাইল্ড মেৰিজ টু আছিল যদিও ইট ওয়াজ ভেৰি ৰেয়াৰ এটা বিৰল আছিল গতিকে হেতু কম্পালসৰি নাছিল তো স্টেটমেন্ট ইয়াপা মই ইনকাৰেক্ট কৰি দিম they could practice in sacrifice and had access to education okay তেওঁলোকক education access দিয়া গৈছিল yes they had given political right educational right a political right অনুকৈ তেওঁলোকক কি কৰিবলৈ দিয়া হৈছিল যে they were member of sabha and vidhata যিবোৰ আমাৰ পলিটিক্যাল এসেম্বলি আছিল বা ডেমোক্ৰেটিক এসেম্বলি আছিল
সেই ডেমক্ৰেটিক এছেম্বলিবোৰত তেওঁলোকক পাৰ্টিচিপেট কৰিব দিছিলে ক'ত ঋগবেদিক পিৰিয়ড সেই ৰাইটটো তেওঁলোকক কেতিয়া অঁতৰাই দিছিলে ইন দি লেটাৰ বেদিক পিৰিয়ড yes or no গতিকে সেইফালৰ পৰা যদি মই কওঁ যে এইটো কাৰেক্ট ষ্টেটমেণ্ট হয় women were secluded and not allowed in assemblies not allowed in assemblies yes নহয় তেওঁলোকক allow কৰিছিলে এছেম্বলিত পাৰ্টিচিপেট কৰিবৰ কাৰণে so that's why statement D is incorrect এইটো মই ক্লাছত বহুত ভালকে পঢ়িছিলো বা পঢ়াইছিলো মই ডিসকাশন কৰিছিলো so statement C is the correct answer yes or no যিখিনি আমি পঢ়িছো ক্লাছত সেইখিনিৰ পৰা আপোনালোকে কোৱেশ্চনবোৰ সলভ কৰিব পাৰিব so that's why it's my humble request যাতে আপোনালোকে আগৰ ক্লাছ দুটা মোক চাই লয় Vedic Age যেটো part 1 part 2 ক্লাছ আছে যাতে আপোনালোকে চাই লয় তেতিয়া এই কোৱেশ্চন কিটা সলভ কৰিবৰ কাৰণে যেহেতু কোৱেশ্চনবোৰ বহুত বেছি ফ্যাকচুৱেল খুদা নাই কোৱেশ্চন কিটা কনসেপচুৱেল হয় গতিকে আমাৰ এটা সাইজ আইডিয়া থাকিব লাগিব আৰ্লি বেদিক লেটাৰ বেদিক ষ্টেটাস অফ ওমেন ইকনমি পলিটি সোসাইটি ৰিলিজন কেনেকুৱা আছিল আমাৰ এটা প্ৰিসাইজ আইডিয়া থাকিব লাগিব এতিয়াহে আমি এই ধৰণৰ কোৱেশ্চনবোৰ আমি কৰিব পাৰিম আৰু সেই কাৰণে কি আগৰ ক্লাছ দুটা আপোনালোকে চাই ল'ব ওকে ইটস মাই হাম্বল ৰিকুৱেষ্ট তেতিয়াহে কোৱেশ্চনবোৰ কৰিব পাৰিব আদাৰৱাইজ লিংক কৰিব নোৱাৰিব বা বুজিও নাপাব ঠিক আছে বুজিও নাপাব বা লিংকো কৰিব নোৱাৰিব next discuss about the question number 9 with reference to the Vedic period consider the following statement the Rig Veda contains hymns primarily dedicated to gods like Indra, Agni and Varuna. Okay, the later Vedic period saw the emergence of territorial kingdom instead of tribal unit. Okay, the use of iron was unknown in the later Vedic period. Later Vedic period iron বিষয়ে মানুহে গম পাইছিল না নাই পোৱা definitely iron বিষয়ে মানুহে গম পাইছিলে unknown no it was known asile because iron was discovered in 1000 BC. Yes or no? But statement 3 to incorrect. Now I will eliminate like option মই উলিয়াব লাগে ঠিক আছে so C2 যত যত আছে I can eliminate C and now come to option 1 and 2 so Rig Vedot আমাৰ hymnsৰ বিষয় আছে মেইনলি আৰু Rig Vedic period আমি দেখিছিলো যে মেইনলি তেওঁলোকে ইন্দ্ৰ অগ্নি আৰু বৰুণৰ ওপৰত তেওঁলোকে কি কৰিছিলে worship কৰিছিল okay so statement 1 is correct আৰু later Vedic period saw the emergence of territorial kingdom yes later Vedic আমাৰ territorial kingdom টো আমাৰ আহি গৈছিল মানে ৰজাই এটা কি কৰিছিল এটা পাৰ্টিকুলাৰ এৰিয়াত কবলৈছে টেৰিটৰি কনসেপ্টটো আমাৰ আহিছিল পাৰ্মানেন্ট আৰ্মি আহিছিল ইয়া ট্যাক্সেশন আহিছিল yes or no ইয়াতে কি আছিল টেৰিটৰি কনসেপ্টটো আহিছিল পাৰ্মানেন্ট বা ষ্টেন্ডিং আৰ্মি ৰজাৰ ওচৰত কি আহিলে এতিয়া ষ্টেন্ডিং আৰ্মি আৰু কি কৰিব ললে ৰজাই ট্যাক্স লব ললে ট্যাক্সেশন লব ললে standing army maintain কৰিব কাৰণে okay this is also correct so 1 and 2 are correct okay so correct answer to আমাৰ কি হ'ব B 9 B is the correct answer the correct answer okay so কোনোবাই যদি অসমীয়াত কোৱেশ্চনটো চাব বিচাৰে চাব পাৰে অসমীয়াত যদি কোনোবাই চাব বিচাৰে চাই ল'ব পাৰে okay we will have 4 more questions is the Assamese version of the question pause কৰি পেলাই আপোনালোকে পঢ়ি নিজে সলভ কৰিব পাৰিব question number 10 which of the following gods was considered the most important in the Rig Vedic period আটাইতকৈ important god কোন আছিল most important was Indra then Agni this is the most important yes or no direct question এটা আহিছে আমাৰ Vedic যুগত তলৰ কোনজন দেৱতাক আটাইতকৈ গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা গৈছিল okay it was Indra ভগৱানক can be simple question number 11 consider the following statement iron was widely used in early Vedic period iron use কৰিছিল জানো no এটোটো একেবাৰে মোৰ ভুল স্টেটমেন্ট হয় early Vedicত iron discover হোৱাই নাই ঠিক 1 2 যত আছে correct statement কিটা বাছি উলিয়াব লাগে so here I will eliminate this option A
NC. Painted gray ware is associated with later Vedic period. Yes, this is correct. PGW was associated with the later Vedic. This is correct. The statement to more correct. Later Vedic period etu pottery bo amar painted gray ware use kore. Okay, black ware, painted gray ware enaka dhৰণৰ pottery bo ami. So come to question number 12. Who among the following was Brahmavadini, who composed some hymns of the Vedas? Brahmavadini kune khudise. So Brahmavadini mane ki hoy? Omen. June ki korisile? Hymns compose korisile. First spiritualistic ki korisile kisuman contribution korisile. Okay? She bulako ki buli koa jay? Brahmavadini. Korisile spiritual contribution. Vedas. Okay? Ved bilakole spiritual contribution korisile. Jikhokol mohilai korisile. Omene korisile teolokok Brahmavadini buli. Tare bitot ekhokol bitot kun asile. So it was Lopamudra. Itu monot rakhibo important hoy. Okay? So moi classot koisil Lopamudra, Gargi enaka kison open asile june early Vedic period. Okay? Teoloke kisuman contribution agbohai. Okay? In the field of religion. ঠিক আছে? So Lilavati was associated with field of mathematics. Okay? Gargi was a philosopher. Gargi philosopher asile. Gargi was philosopher. Philosopher asile. It was from later Vedic period. Okay? But Lilavati was mathematics. Okay? So Brahmavadini to apnaloke sai lebo je jikhokol omene spiritual contribution korisile kot Vedas, Vedburot. ঠিক আছে? So এই সকলৰ ভিতৰত Lopamudra was among them. So come to the last question. Etu amar last question hoy aji. Which one of the following four Vedas contains an account of magical charms? Magical charms কোনখন Vedat আছে? Okay, এতিয়া মই যদি কওঁ ঋগ্বেদ to আমাৰ কি আছে ইয়াত hymns আছে। কিমানটা hymns আছে এবাৰ APSC পৰীক্ষা কৰিছে it is 1028 এবাৰ APSC পৰীক্ষা কৰিছে আপোনালোকে মাইন্ড হ'ব পাৰে যে ঋগ্বেদত কিমানটা hymns আছে 1028 1028 টা hymns আছে ওকে বহুত ইম্পৰ্টেন্ট লিখি থব পাৰে যজুৰ্বেদত আমাৰ কি আছে যে ৰিচুৱেল পুৰা কথা লিখা আছে ৰিচুৱেল ফৰ্মুলা বোৰ আমাৰ আছে Okay, Samvedat amar ki ase the music by to amar ki buli koa jay Veda of melodies okay etu eta important point hoy je kunkhon Vedor source book ki hoy and Atharva Ved is about magical charm magical to likhi thabo bahut beshi important point hoy Right once again. Charm. Okay. This is amaki who is a magical charms kun Veda. It's about the Atharva Veda. Sam Veda, Veda of melodies, but music. You likhibo paro. You can write music. যজুৰ্বেদত আমাৰ ৰিচুৱেলছ বোৰৰ কথা লিখা আছে ইম্পৰ্টেন্ট পইণ্ট একিটা আপোনালোকে এটা চাৰ্ট এখনত বনাই থব যে কোনখন বেদত বেসিক্যালি কি আছে ওকে বহুত ইম্পৰ্টেন্ট হয় ওকে দিস ইজ ভেৰি ইম্পৰ্টেন্ট এনেকুৱা ডাইৰেক্ট কোৱেশ্চন কিন্তু পৰীক্ষাত আহিব পাৰে দ্যাটছ ওয়াই আমি এই বেদ চাৰিখনত কোনখন বেদত
মেইনলি কিহৰ কাৰণে ফেমাছ হয় কি বিচাৰি পাওঁ সেই বিষয়ে কিন্তু কুৱেশ্যন আগতে সুধিছে আকৌ সুধিব পাৰে চ' ডেটছ ৱাই ঋগ্বেদ যজুৰ্বেদ অথৰ্ববেদ আৰু সামবেদ কি পাওঁ কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইখিনি আমি জানিব লাগে ঠিক আছে বাট ভেৰি প্ৰিচাইছলি ফ্ৰম প্ৰিলিমছ পইণ্ট অফ ভিউ চ' থেংক ইউ এভৰিৱান ডেটছ অল ফৰ টুডেজ ক্লাছ চ' নেক্সট ক্লাছত মই আই উইল ডিছকাছ এবাউট দি মাগাধ অ'কে মাগাধৰ বিষয়ে ডিছকাছ থেংক ইউ আৰু কাৰোবাৰ যদি কিবা সুধিব লগা থাকে কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই দিব পাৰিব থেংক ইউ এভৰিৱান ফৰ জইনিং দি ক্লাছ থেংক ইউ